নলবাৰীৰ বিশাল শ্বপিং মলৰ কৰ্মচাৰীৰ গুণ্ডাগিৰি শ্বপিং কৰিবলৈ যোৱা কিশোৰক খেদি খেদি প্ৰহাৰ কৈ থাকিলেও উৰ নপৰা হৈছে নলবাৰীৰ বিশাল শ্বপিং মলৰ কথা। গুৱাহাটীৰ পৰা নলবাৰীলৈ আত্মীয়ৰ বিয়া খাবলৈ গৈছিল এটি কিশোৰ আৰু তাৰ পাছতেই কিশোৰটিয়ে বিশাললৈ বজাৰ কৰিবলৈ গৈছিল। কিন্তু চুৰি কৰাৰ অভিযোগত বিশালৰ 4-5 জনীয়া কৰ্মচাৰীৰ এটা দলে খেদি খেদি প্ৰহাৰ কৰে কিশোৰটিক। ভাগিনজনী পৰি গেল তাতে পাগৰি কানে, মই ভাগিনজনীক চাব খুজিছো, দেউজয় পৰি গল, ইহঁতে মোক ভাগিনজনীক চাব নিদিয়ে কাৰণে মোক গলতে ওলাই দিছে, দি কেনে মোক এক থাপা কোনোবাজনে মাৰিছে দুজনৰ মাজত। কিশোৰটিক প্ৰহাৰ কৰি ওলোটাকৈ ৰাইজকে ধমক দিয়া বিশালৰ কৰ্মচাৰীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত নলবাৰী সদৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। ইয়াৰ পাছতেই বিশালত উপস্থিত হয় বীৰ লাচিত সেনাৰ কৰ্মকৰ্তা। তেওঁলোকে বিশালৰ কৰ্মচাৰীক গুণ্ডাগিৰিৰ পৰা আঁতৰি থাকিবলৈ সকীয়াই দিয়ে। এটা সাধাৰণ ভুলৰ কাৰণে আপোনালোকে অমানিব অত্যাচাৰ কৰিছে। আপোনালোকে আপোনালোকে মানৱতা পাহৰি দানৱতা কি হৈছে? আপোনালোকৰ যি পৰিৱেশ, সেই পৰিৱেশ এতিয়া এনেকুৱা হৈছে যে ব্যৱসায় গঢ়লৈ উঠাৰ পিছত আপোনালোকে সম্পূৰ্ণভাৱে আইন ধৰি তুলি দিছে। গতিকে আইন ধৰি তুলি লোৱাৰ অধিকাৰ আপোনালোকৰ নাই। আপোনালোকে সৰু সৰু ল'ৰা ছোৱালীবিলাকক তেওঁলোকক ইমান অমানৱীয় অত্যাচাৰ কৰাৰ কোনো অধিকাৰ নাই। মহিলাৰ ওপৰত সম্পূৰ্ণভাৱে আপোনালোকে ইমানখিনি অত্যাচাৰ কৰাৰ কোনো অধিকাৰে নাই। আমি বীৰ লাচিত সেনাৰ বিচাৰ কৰ্তৃপক্ষক সম্পূৰ্ণভাৱে সকিনে বিচাৰিছো, আপোনালোকে চিধা হওক, নহলে আমি কিন্তু পৰৱৰ্তী সময়ত জংগী আন্দোলন কৰিবলৈ বাধ্য হম। নলবাৰীৰ পৰা চন্দন শৰ্মা, এনবি নিউজ। নলবাৰীৰ বিশাল শ্বপিং মলৰ কৰ্মচাৰীৰ গুণ্ডাগিৰি। শ্বপিং কৰিবলৈ যোৱা কিশোৰক খেদি খেদি প্ৰহাৰ। কৈ থাকিলেও উৰ নপৰা হৈছে নলবাৰীৰ বিশাল শ্বপিং মলৰ কথা। গুৱাহাটীৰ পৰা নলবাৰীলৈ আত্মীয়ৰ বিয়া খাবলৈ গৈছিল এটি কিশোৰ আৰু তাৰ পাছতেই কিশোৰটিয়ে বিশাললৈ বজাৰ কৰিবলৈ গৈছিল। কিন্তু চুৰি কৰাৰ অভিযোগত বিশালৰ 4-5 জনীয়া কৰ্মচাৰীৰ এটা দলে খেদি খেদি প্ৰহাৰ কৰে কিশোৰটিক। দৌৰি গৈছে ইহঁতৰ পিছনে 4-5 জনমান ল'ৰা গুচি গৈছে একেলগে মোৰ হোটেলত। তাৰমানে মই হোটেলত অকলে আছিলোঁ, হোটেলত গৈ গোটেইকেইজনী যাই কেনে তাৰমানে মোক কোলে দিছোঁ গলতে কেনে, দি এই বিশালৰে ল'ৰাকেইজনে, মইতো অকলে আছো, মই গমে পোৱা নাই যে মোৰ ভাগিনজনী যে পৰি গেল তাতে পাগৰি কানে, মই ভাগিনজনীক চাব খুজিছো, দেউজয় পৰি গল, ইহঁতে মোক ভাগিনজনীক চাব নিদিয়ে কাৰণে মোক গলতে ওলাই দিছে, দি কাৰণে মোক এক থাপা কোনোবাজনে মাৰিছে দুজনৰ মাজত। কিশোৰটিক প্ৰহাৰ কৰি ওলোটাকৈ ৰাইজকে ধমক দিয়া বিশালৰ কৰ্মচাৰীয়ে Thank you.
ইতিমধ্যে ঘটনা সন্দৰ্ভত নলবাৰী সদৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। ইয়াৰ পাছতেই বিশালত উপস্থিত হয় বীৰ লাচিত সেনাৰ কৰ্মকৰ্তা। তেওঁলোকে বিশালৰ কৰ্মচাৰীক গুণ্ডাগিৰিৰ পৰা আঁতৰি থাকিবলৈ সকীয়াই দিয়ে। এটা সাধাৰণ ভুলৰ কাৰণে আপোনালোকে অমানিব অত্যাচাৰ কৰিছে। আপোনালোকে আপোনালোকে মানৱতা পাহৰি দানৱতা কি হৈছে? আপোনালোকৰ যি পৰিৱেশ, সেই পৰিৱেশ এতিয়া এনেকুৱা হৈছে যে ব্যৱসায় গঢ়লৈ উঠাৰ পিছত আপোনালোকে সম্পূৰ্ণভাৱে আইন হাতত তুলি লৈছে। গতিকে আইন হাতত তুলি লোৱাৰ অধিকাৰ আপোনালোকৰ নাই। আপোনালোকে সৰু সৰু ল'ৰা ছোৱালীবিলাকক তেওঁলোকক ইমান অমানৱীয় অত্যাচাৰ কৰাৰ কোনো অধিকাৰ নাই। মহিলাৰ ওপৰত সম্পূৰ্ণভাৱে আপোনালোকে ইমানখিনি অত্যাচাৰ কৰাৰ কোনো অধিকাৰে নাই। আমি বীৰ লাচিত সেনাৰ বিচাৰ কৰ্তৃপক্ষক সম্পূৰ্ণভাৱে সকিয়াই বিচাৰিছোঁ। আপোনালোকে চিধা হওক, নহলে আমি কিন্তু পৰৱৰ্তী সময়ত জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম। নলবাৰীৰ পৰা চন্দন শৰ্মা, এনবি নিউজ।